শ্লাগ নেম শ্রীমন্ত ওয়ান সুরক্ষিত শৈশব সোণালী অসম শীর্ষক শ্লোগানেরে যোরহাট মক্তব আদর্শ প্রাথমিক বিদ্যালয়ত বিশ্ব শিশু শ্রম বিরোধী দিবস পালন করা হয়। রাজ্যিক শিশু সুরক্ষা সমিতি মহিলা আর শিক্ষক বিভাগ অসমের সহযোগত এই কার্যসূচী পালন করা হয়। আজ বিশ্ব শিশু শ্রম বিরোধিতা দিবস এই কার্যসূচীত মরিনী সমষ্টির বিধায়ক রূপজ্যোতি কুমরী আর জেলা উপায়ুক্ত পুলক মহন্তই অংশগ্রহণ করে। এঘণ্টা এঘণ্টা আমি তেনেকে মৰমৰ জোৰাটো আণ্ডাৰত ক্লাছ কৰাটো বিচাৰিছোঁ, কিন্তু এতিয়া মোক সহায় শিক্ষক সমাজে কৰিব লাগিব। শিক্ষক সমাজে যদি মোক এই কামটো কৰি দিয়ে, কাৰণ আমাৰ অসম চৰকাৰৰ এটা নিয়ম আহিছে এলুমিনি বনাব লাগে, তাৰপৰা আমি এলুমিনি বনাবলৈ চিঠি দিলোঁ। যিসকল পুৰণা প্ৰাক্তন ছাত্ৰ ছাত্ৰী বনাবলৈ তেখেতসকলক হাত জোৰ কৰক, হেডমাষ্টৰ ছাৰ 10,000 টকাৰ টিভি এটা দিয়ক। বিশ্ব শিশু শ্ৰমিক বিৰোধী দিৱসৰ দিনা মই শপত লওঁ যে মই মোৰ ঘৰত কেতিয়াও শিশু শ্ৰমিক নিয়োগ নকৰোঁ। লগতে মই শপত লওঁ যে মই মোৰ চুবুৰীয়া আপোন সম্বন্ধীয় লোক বন্ধু বান্ধৱ বান্ধৱী আৰু পৰিচিত লোকসকলকো ঘৰত বা কৰ্মস্থানত শিশু শ্ৰমিকৰ নিয়োগৰ পৰা বিৰত ৰাখিবলৈ গাই মানে বাক্য প্ৰয়োগ কৰিম, শ্ৰমিক নিয়োগৰ বিৰোধিতা কৰিম আৰু শিশু শ্ৰমিকে প্ৰস্তুত কৰা বা বিতৰণ কৰা কোনো সামগ্ৰী মোৰ জ্ঞাতাকাৰে গ্ৰহণ নকৰোঁ। মই প্ৰতিজ্ঞা কৰিছোঁ যে মই সকলো শিশুৰ প্ৰতি। শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট, নিউজ নাও।